এইটো মৌ হয় মৌ লগালে বোলে মুখখন ভাল হয় কোৱা শুনো তাকে আজি লগাই চাওঁ মৌ এনেকৈ গোটেই মুখখন লগাই বোলে সানি থাকিব লাগে থৈ লওঁ ৰ'ব এনেকৈ গোটেই মুখখনত লগাই লৈ এনেকৈ সানি থাকিব লাগে এতিয়া সানি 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 অকণ শুকোৱা নিচিনা হ'ব নহয় আকৌ অকণ পানী ল'ব লাগে অকণ পানী লৈ এনেকুৱাতে ঘূৰি থকা অৱস্থাতে কথা এটা কওঁ যিবিলাক মানুহে হাজবেণ্ডৰ পৰা আঁতৰত আছে দূৰত আছে সেইবিলাক মানুহে গম পায় হাজবেণ্ডৰ পৰা দূৰত থকাটো মুখৰ কথা মানে সহজ নহয় প্ৰতিটো সময়তে প্ৰতিটো হেৰিতে হাজবেণ্ডলৈ কিবা এটা কাৰণ যিকোনো এটা কাৰণতে মনত পৰে ইমান সহজ কথা নহয় হাজবেণ্ডৰ পৰা দূৰত থকাটো মুখৰ কথা নহয় হাজবেণ্ডৰ চাহটোৱে মানে এনেকুৱা এটা শক্তি যিটো শক্তি সেইটো সম্পত্তি দেই সেইটো সম্পত্তিৰ একো মানে সম্পত্তিৰ তুলনা নহয় একো এটা সম্পত্তি তুলনা নহয় হাজবেণ্ডৰ লগত যিবিলাকে হাজবেণ্ডৰ লগত নাথাকে সিহঁতৰ অনুভৱ হয় হাজবেণ্ড লগত নাথাকিলে কেনেকুৱা লাগে এতিয়া হৈ গ'ল এতিয়া মুখখন ধুই দিলে হ'ল আৰু ময়ো শুনিছোঁহে লগোৱা নাছিলোঁ কোনোদিনে আজি বোলো লগাই চাওঁ বাই বাই মুখখন ধুই দিওঁগৈ এতিয়া